জিকেৰ ওপৰত নিৰ্ভৰ কৰে বুলি ক'লে জিকেটো কোন আকৌ? ও সচিবালয়ত কাম কৰা ঘনশ্যাম কলিতাৰ কথা ক'লে নেকি বাৰু? আকৌ কি হ'ল খাটনিয়াৰ? নাই নাই মেডাম, এই ইণ্টাৰভিউ দি উঠি বা ইণ্টাৰভিউ আগত যদি আমি জিকেক লগ কৰি দিওঁ তেতিয়া সুবিধাটো বেছি নেকি বাৰু? মানে সচিবালয়ৰ যে ঘনশ্যাম তেখেতে এতিয়া হেৰি নকৰে জানো? কাৰ কথা কৈ আছে? জিকে বুলি যে ক'লে ঘনশ্যাম কলিতা নহয় জানো? এনেকে কোনোবাই নাজানাকে সুধি দিব লাগে হয় দে আমি জানো বুলি ভগৱান হে ভগৱান এই মানুহজনৰ সদায় উস্তাদি মাৰি থাকোঁতে যাব মানে কোৱা ছাৰ ক'ৰবাত যায়? মোবাইল ৰিচাৰ্জ কৰাবা যাওঁ। কমল, মেডামে সুধিলে মোক ওচৰতে থাকা বুলি ক'বি। ডাঙৰ মানুহৰ কথা ভাগ ল'বলৈ বেয়া নালাগে, কামত ধৰ যা। অ' ছাৰ, আপোনাৰ মণিবয়ে মাতিছে। মণিবক তই ক'ত লগ পাইছিলি? মই লগ পোৱা নাই, মোক মুকুত দাহে কৈছে। হ'ব, অকণমান দেৰিকে গৈ আছো। মই এইখিনিলে কিয় আহিলো নাজানো নহয়। তে ক'ত যাওঁ নাজানো। অ' বাইদেউ আহিলে, মই কেতিয়াবাতে আহিলো। ঐ শুনচোন, দুপৰীয়া মই পইচা অলপমান দিম, মোলৈ খোৱা বস্তু আনি দিবি। অ, আপুনি চিন্তা কৰিব নালাগে। ঠিক আছে দে, অ'কে কেদা। ঐ, ক্ৰীমখিনি কথাটো মনত আছে? আছেতো, আছে যদি নামকেইটা লিখিব লাগে আকৌ। লিখি থৈ দিম মোক। এই ৰাকেশ, অ দিকেদা, সুধিব লগা কথা নেকি? মোল্লাৰ দৌৰ সদায় মছজিদলৈ, মানে থানাৰ পৰা হয় কিবা কাগজ এখন আছে লৈ আহোগে। যোৱা যোৱা। অ, ছাৰ সোমাব পাৰোনে? ছাৰ, মই থকা মালিকৰ ঘৰৰ ওপৰত এটা কেছ দিব আহিছোঁ। ৰত্নকবীৰ জ্যোতিষি কিৰয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্নোত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে। বেহেৰবাৰীত হোৱা নিৰ্বাচনত কোন জয়ী হোৱাৰ পৰা বঞ্চিত হ'ল? এ কে কে ছাৰ, বি মোহন, চি বসুমতাৰী, ডি এটাও শুদ্ধ নহয়। এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকী ড্ৰ যোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষি কিৰয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা। আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক। লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত, অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছএপো কৰিব পাৰে। আমাৰ হোৱাটছএপ নম্বৰ 8136086690 নম্বৰ। Vim Liquid, new Vim Gel, just one spoon. The GOD Marathon M5 Plus, with a really long battery life. Amul, the taste of India. Anmol Mary, ultralight, tea time bite. Aru, Notun Dove Pink, soft, smooth, glowing salar babe.